হেল্ল' আসসালামু আলাইকুম, নমস্কাৰ। মই আজি নতুন এটা ভিডিঅ' লৈ আহিলোঁ আৰু ভিডিঅ'টো এনেই সৰু সুৰা আৰু মই একো কণ্টেণ্টে বিচাৰি পোৱা নাই, তাৰ বাবে মানে এইটোৱে দিব লগা হ'ল আৰু লেটছ গ' মাস্কখন লৈ আহোঁগে মই মাস্কখনে যে পিন্ধি আমাৰ এতিয়া খোৱা বোৱা হৈ গ'ল আৰু এতিয়া আমি যাবলৈ ওলালোঁ। চ' যদি ভাল লাগিলে লাইক কৰিব আৰু মই গৈ আছোঁ তেজপুৰ 14-15 মানত ৰাইডত বাইক লৈ। থেংক ইউ।